নমস্কাৰ আসামিছিল অফিচিয়েল চেনেললৈ স্বাগতম জনাইছো মৰমৰ বন্ধু বান্ধৱীসকল পুনৰ আজি অসম চৰকাৰৰ চাকৰি আপডেট লৈ আহিছো সো এই আপডেটটো চোৱাৰ আগতে আপুনি যদি আমাৰ চেনেলটো সাবস্ক্রাইব নাই কৰা তেনেহলে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব এনে ধৰণৰ জব আপডেট পাই থাকিবৰ বাবে আহক বন্ধুসকল অফিচিয়েল এডভাৰ্টাইজমেণ্টখন এবাৰ চাই লওঁ তো বন্ধুসকল PWD ৰিক্ৰুটমেণ্ট 2021ৰ কেইটামান পোষ্ট ওলাইছে এইকেইটা পোষ্ট থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ পোষ্ট হ'ব আৰু ইয়াৰ বাবে এডুকেশ্যন কোৱালিফিকেশ্যন 8 পাছৰ পৰা হাই ছেকেণ্ডেৰী পাছলৈকে আবেদন কৰিব পাৰিব তো বন্ধুসকল ভিডিঅ'টোত দেখিব পাৰিছে এই তালিকাত ইয়াৰ জবকেইটাৰ নাম দিয়া আছে প্ৰথমৰ জবটো আছে LDA অৰ্থাৎ লোৱাৰ ডিভিজন এচিষ্টেণ্ট এইটো থাৰ্ড গ্ৰেডৰ পোষ্ট হ'ব আৰু ইয়াৰ বাবে এটা পোষ্ট আছে ইয়াৰ মাথলি দৰমহাটো 14,000ৰ পৰা 49,000লৈকে পাব প্লাছ জিপি থাকিব 5,600 ইয়াৰ পিছৰ পোষ্টটো হৈছে ছেকশ্যন এচিষ্টেণ্ট এইটো থাৰ্ড গ্ৰেডৰ পোষ্ট হ'ব আৰু ইয়াৰ টোটেল 7টা পোষ্ট থাকিব ইয়াৰ দৰমহাটো 14,000ৰ পৰা 49,000লৈকে পাব আৰু প্লাছ জিপি থাকিব 5,600 টকাকে ইয়াৰ পিছত আছে ৱেল্ডাৰৰ পোষ্ট ৱেল্ডাৰটো থাৰ্ড গ্ৰেডৰ পোষ্টেই হ'ব আৰু ইয়াৰ এটা পোষ্ট থাকিব ইয়াৰ বাবে দৰমহাটো হ'ব 14,000ৰ পৰা 40,000 টকালৈকে প্লাছ জিপি থাকিব 5,600 টকা ইয়াৰ পিছৰ পোষ্ট আছে ইলেক্ট্ৰিকেল যোগালী এইটো ফৰ্থ গ্ৰেডৰ পোষ্ট হ'ব আৰু ইয়াৰ টোটেল সংখ্যা এটাই থাকিব ইয়াৰ দৰমহাটো 12,000ৰ পৰা 37,500 টকালৈকে পাব প্লাছ জিপি থাকিব 3,900 টকা ইয়াৰ পিছৰ পোষ্টটো আছে খালাচী এইটো ফৰ্থ গ্ৰেডৰ পোষ্ট হয় ইয়াৰ এটা পোষ্টে আছে ইয়াৰো দৰমহা 12,000ৰ পৰা 37,500 টকালৈকে পাব প্লাছ জিপি থাকিব 3,900 টকা ইয়াৰ পিছত আছে হেণ্ডিমেনৰ এইটো ফৰ্থ গ্ৰেড পোষ্ট হয় ইয়াৰ দুটা পোষ্ট আছে ইয়াৰ দৰমহাটো 12,000ৰ পৰা 37,500 টকালৈকে পাব প্লাছ জিপি থাকিব 3,900 টকা ইয়াৰ পিছত আছে পিয়ন পোষ্ট পিয়নটোৰো ফৰ্থ গ্ৰেড পোষ্ট হয় আৰু ইয়াৰ বাবে এটা পোষ্ট আছে ইয়াৰ দৰমহাটো 12,000ৰ পৰা 37,500 টকালৈকে পাব প্লাছ জিপি থাকিব 3,900 টকা ইয়াৰ পিছত আছে শেষৰ পোষ্টটো চকীদাৰ পোষ্ট হয় এইটো ফৰ্থ গ্ৰেডৰ পোষ্টেই হয় ইয়াৰো এটাই পোষ্ট আছে ইয়াৰ দৰমহাটো 12,000ৰ পৰা 37,500 টকালৈকে পাব প্লাছ জিপি থাকিব 3,900 টকা তো বন্ধুসকল এইকেইটা পোষ্টৰ এডুকেশ্যন কোৱালিফিকেশ্যনখিনি শেষৰ ফালে কোৱা হ'ব তো ইয়াৰ পিছত এইকেইটা পোষ্টৰ চিলেবাছটো দিয়া আছে ৰাইট হেণ্ড এক্সাম কম্পিউটাৰ টেষ্ট আৰু ইণ্টাৰভিউ LDA পোষ্টৰ বাবে জেনেৰেল ইংলিছ 50 মাৰ্কৰ আহিব জেনেৰেল নলেজ 50 মাৰ্কৰ থাকিব কম্পিউটাৰ টেষ্ট 25 মাৰ্কৰ থাকিব আৰু ইণ্টাৰভিউ 25 মাৰ্কৰ আহিব টোটেল 150 মাৰ্কছৰ কুৱেশ্যন থাকিব তো ইয়াৰ পিছত আছে ছেকশ্যন এচিষ্টেণ্টৰ চিলেবাছটো আছে জেনেৰেল ইংলিছ আহিব 50 মাৰ্কৰ জেনেৰেল নলেজ আহিব 50 মাৰ্কৰ কম্পিউটাৰ টেষ্ট আহিব 25 মাৰ্কৰ আৰু ইণ্টাৰভিউ থাকিব 25 মাৰ্কৰ ইয়াৰ টোটেল 150 মাৰ্কছৰ কুৱেশ্যন থাকিব ইয়াৰ পিছত আছে ৱেল্ডাৰ পোষ্ট ৱেল্ডাৰ পোষ্টৰ বাবে জেনেৰেল ইংলিছ 25 মাৰ্কৰ থাকিব জেনেৰেল নলেজ 25 মাৰ্কৰ আহিব টেকনিকেল কুৱেশ্যন 50 মাৰ্কৰ থাকিব আৰু ভাইবা ইণ্টাৰভিউ 25 মাৰ্কৰ আহিব অৰ্থাৎ ইয়াৰ টোটেল 125 মাৰ্কৰ কুৱেশ্যন আহিব ইয়াৰ পিছত আছে ইলেক্ট্ৰিকেল যোগালী খালাচী হেণ্ডিমেন পিয়ন আৰু চকীদাৰ এইকেইটা পোষ্ট কেৱল ভাইবা ইণ্টাৰভিউ হ'ব আৰু ইয়াৰ টোটেল 25 মাৰ্কৰ ইণ্টাৰভিউ থাকিব তো বন্ধুসকল ইয়াৰ পিছত আছে ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো LDA অৰ্থাৎ লোৱাৰ ডিভিজন এচিষ্টেণ্টৰ বাবে ইয়াৰ এডুকেশ্যন কোৱালিফিকেশ্যন HS পাছ হ'ব লাগিব লগত 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব আৰু লগত টাইপিং স্পীড থাকিব লাগিব পাৰ মিনিটত 50 ৱৰ্ড লিখিব পৰা হ'ব লাগিব কম্পিউটাৰ নলেজৰ ভিতৰত MS Word Excel আদি চলাব পৰা হ'ব লাগিব অৰ্থাৎ জানিব লাগিব ইয়াৰ পিছত আছে ছেকশ্যন এচিষ্টেণ্ট এই পোষ্টটোৰ বাবে HSLC অৰ্থাৎ মেট্ৰিক পাছ হ'ব লাগিব লগত 6 মহীয়া কম্পিউটাৰ ডিপ্ল'মা কৰা থাকিব লাগিব আৰু টাইপিং স্পীড থাকিব লাগিব পাৰ মিনিটত 50টা ৱৰ্ডৰ ইয়াৰো ছেম হয় MS Word Excel আদি চলাব পৰা হ'ব লাগিব অৰ্থাৎ নলেজ থাকিব লাগিব ইয়াৰ পিছত আছে ৱেল্ডাৰ পোষ্টৰ বাবে HSLC অৰ্থাৎ মেট্ৰিক পাছ কৰিব লাগিব আৰু লগত ITI চাৰ্টিফিকেট থাকিব লাগিব ইয়াৰ পিছত আছে ইলেক্ট্ৰিকেল যোগালী ইয়াৰ বাবে 8 পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব আৰু লগত ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইয়াৰ পিছত আছে খালাচী পিয়ন চকীদাৰ এইকেইটা পোষ্টৰ বাবে 8 পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব বিশেষ একো নালাগে ইয়াৰ পিছত আছে হেণ্ডিমেন পোষ্টৰ বাবে 8 পাছ হ'লে আপুনি আবেদন কৰিব পাৰিব লগত ৱৰ্কিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব ইয়াৰ পিছত আছে এইকেইটা পোষ্টৰ এজ লিমিটটো 18ৰ পৰা 38 বছৰলৈকে আবেদন কৰিব পাৰিব যদি আপুনি SC ST কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰ অতিৰিক্ত পাব যদি আপুনি OBC MBBC কেণ্ডিডেট হয় তেনেহ'লে 3 বছৰ অতিৰিক্ত পাব ইয়াৰ পিছত আছে আবেদন কৰোঁতে কি কি কপি এটাচ কৰি দিব লাগিব অৰ্থাৎ কি কি কপি লগত গাঁঠি দিব লাগিব প্ৰথমত আছে বাৰ্থ চাৰ্টিফিকেট তাৰপিছত আছে কাষ্ট চাৰ্টিফিকেট তাৰপিছত আছে এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যনৰ চাৰ্টিফিকেট লগত 2 কপি পাছপোৰ্ট চাইজ ফটো ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব অৰ্থাৎ ষ্টেণ্ডাৰ্ড ফৰ্মখনৰ লগত গাঁঠি দিব লাগিব এই ফৰ্মখন আমাৰ ভিডিঅ'টোৰ ডিচক্ৰিপশ্যনত দিয়া থাকিব তাৰপৰা আপুনি ডাউনলোড কৰি প্ৰিণ্ট আউট ওলাই এই ফৰ্মখন ফিল আপ কৰি
কৰি লগত ফটো আৰু ডকুমেন্টস কমো গাঠে দি আবেদন কৰিব লাগিব ইয়াৰ পিছত আছে এনভেলপ খনত এপ্লিকেশন ফৰ দা পোষ্ট অফ জন্তু পোষ্টৰ বাবে আপুনি আবেদন কৰিছে সেই পোষ্টৰ নামটো মেনশন কৰি দিব লাগিব আৰু পাঁচটকীয়া ইয়াত পোষ্টেল ষ্টাম্প লগাব লাগিব অৰ্থাৎ পাঁচটকীয়া টিকেট লগাই লব লাগিব ইয়াৰ পিছত আছে এপ্লিকেশন সাবমিট সাবমিট আপুনি কেনেকৈ কৰিব বাই সেল্ফ নবা বাই পোষ্ট অৰ্থাৎ বাই পোষ্টৰ যোগেদি আপুনি আবেদন কৰিব পাৰে নবা নিজে অফিচত গৈ জমা কৰি আহিব পাৰিব তো ইয়াৰ পোষ্টেল এড্ৰেছটো ইয়াৰ তলৰ ফালে দিয়া আছে ইয়াত দেখিব পাৰিছে এডিশ্যনেল চিফ ইঞ্জিনিয়াৰ কমা PWD বেকেটত আছে RNB কমা হিলস কমা আসাম ডিপু এই এড্ৰেছত আপুনি পোষ্টেল যোগে আবেদন কৰিব পাৰিব নহবা আপুনি এই অফিচত গৈ জমা কৰি আহিব পাৰিব তো বন্ধুসকল ভিডিওটো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱা আশাতে আজিলৈ ইমানটা সামৰিছো ধন্যবাদ।